বাই বাই অরবিন্দ কেজরিওয়াল, আপক বাই বাই দিলে উদিতা দাসে। কেজরিওয়ালকে আপর ওয়ার্ড কমিশনার উদিতায় পিঁধিলে গেরুয়া বহল। গেরুয়া বহন পিঁধি উদিতায় কলে আপত থাকিলে নহব কোনো উন্নয়ন। আপৰ পৰা মই এতিয়ালৈকে একো পোৱা নাছিলোঁ, আৰু যিহেতু ইয়াত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া বিজেপি হয়, প্ৰধানমন্ত্ৰী আমাৰ ৰাজ্যখন চব বিজেপি হৈ আছে ন, তো বিজেপিৰ জেগাততো আপ আহি আপেতো একো এতিয়া কৰিব পৰা নাই, আৰু মই এবছৰ দিন আপত থাকিলোঁ যেতিয়া মই একো পোৱাও নাছিলোঁ, সেইবাবে মই ভাৰতীয় জনতা পাৰ্টীত মই জইন হৈছোঁ, আৰু জইন হৈ মই উন্নয়নমূলক কামখিনি কৰিম বুলি আগবাঢ়ি আহিছোঁ। এড্ৰেছ লখিমপুৰ বিজেপিৰ কাৰ্যালয়ৰ, উত্তৰ লখিমপুৰ পৌৰসভাৰ 14 নং আপৰ ৱাৰ্ড কমিশনাৰ উদিতাই সমৰ্থকসহ যোগদান কৰিলে বিজেপিত। মুখ্যমন্ত্ৰী ডাঙৰীয়া যিখিনি উন্নয়নমূলক কাম হৈ আছে, আমাৰ স্থায়ী বিধায়ক মানৱ ডেকা ডাঙৰীয়া যিখিনি উন্নয়নমূলক কাম লখিমপুৰত মই দেখি আহিছোঁ, আৰু এতিয়া ৱাৰ্ডবিলাকতো বহুত উন্নয়নমূলক কাম হৈছে, ৰাস্তা পদূলি আপোনাৰ আমাৰ ৰেচন কাৰ্ডৰ কামখিনি যিমানখিনি হৈ আহিছে তাত অকণমান মই আম আদমী পাৰ্টীত থকাৰ বাবে অকণমান পিছ পৰি আছিলোঁ। কালি মই পৰহিয়ে মই মানৱতাৰ লগত যেতিয়া কথা পাতিলোঁ, তো কালিৰ পৰাই মোক তেখেতে যিমানখিনি সুবিধা দিব লাগে কথা দিছে দিম বুলি, আৰু 2 নম্বৰ কথা মই কালিৰ পৰাই যোনখিনি প্ৰাপ্য মই পোৱা নাছিলোঁ সেইখিনি মই পাইছোঁ ৰাইজৰ কাৰণে, আৰু ৰাইজৰ হকে মই উঠিছিলোঁ, আৰু ৰাইজে এটা এটাকৈ ভোট দি মোক জিকাইছিলে, আৰু মই ৰাইজৰ হৈ মই সেইখিনি কাম কৰিব লাগিব, আৰু মানৱদাৰ লগত থাকি মই মানৱদা বুলিয়ে মাতোঁ তেখেতক, আৰু বিধায়কে মোক গোটেইখিনি সহায় কৰিম বুলি কৈছে আৰু কৰিব, আৰু আমি উন্নয়নমূলক ৰাজনীতি কৰিবলৈ আহিছোঁ, আৰু তেখেতৰ যোনখিনি কাম কাজ সেইখিনি খুব মানে মোৰ ইনস্পিৰেশ্যন দিছে যে মই তেখেতৰ মানে লখিমপুৰ যোনখিনি কাম দেখিছোঁ সেই কামখিনি হৈ যাতে মোৰ ৱাৰ্ডটো ডেভেলপমেণ্ট হওক, মোৰ ৱাৰ্ডৰ হৈ যেতিয়া মই ৱাৰ্ড কমিশ্যনাৰ হয় ৱাৰ্ডৰ ডেভেলপমেণ্ট চাব লাগিব, তেখেত বিধায়ক হয় লখিমপুৰ ডেভেলপমেণ্ট তেখেতে কৰি আছে, আৰু মই ভাবোঁ মোৰ ৱাৰ্ডটো ডেভেলপমেণ্ট হ'ব বুলি। তেওঁবাৰে উদিতাক আদৰণি জনাই বিধায়ক মানৱ ডেকাই। ভাৰতীয় জনতা পাৰ্টীৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হিচাপেই হওক বা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হিচাপেই হওক, এটা যি উন্নয়নৰ গতি য'ত চবকা সাথ চবকা বিকাশ চবকা বিশ্বাস সকলোকে সামৰি যিটো উন্নয়নৰ গতি বা যিবিলাক ৰাজনৈতিক পৰিপক্কতা, যিবিলাক ৰাজনৈতিক কেৱল উন্নতিয়েই নহয় ৰাজনৈতিক কিছুমান সিদ্ধান্ত আপোনালোকে বিগত দিনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনৰ দেখিছে, আৰু সেইবিলাকৰ প্ৰতি আকৃষ্ট হয়, আৰু আমিও সকলোৱে মিলি টীম হিচাপে সকলো মানে আপোনালোকেও কৈছোঁ যে এটা খুব পজিটিভ এটমছফেয়াৰ লখিমপুৰত আমি ব্যৱস্থা কৰি উন্নয়নৰ দিশলৈ গতি কৰাৰ এটা চেষ্টা কৰিছোঁ। উদিতা মোৰ ভণ্টিৰ নিচিনা, তাইক মই জিকাৰ পিছতে কৈছিলোঁ যে উদিতা তোমাৰ যিদিনাখনে মন যায় কাম কাজবিলাক যদি তুমি নিজকে কনভিন্স হোৱা, কাৰণ ৰাজনৈতিক ব্যৱস্থাটোত আমি কাকো কোন পাৰ্টি কৰিব কি নকৰিব কোৱাৰ আমাৰ অধিকাৰ নাথাকে। এতিয়া উদিতাই নিজে মোৰ ওচৰত আহি ক'লে যে দাদা নহয় মোৰ ইয়াতে একদম হেৰি হৈছে, গতিকে মই কামখিনি ময়ো আপোনালোকৰ যিটো নৰেন্দ্ৰ মোদী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ টীম সেই টীমটোৰ ময়ো অংশীদাৰ হৈ আগবাঢ়ি যাব, লগে লগে আমি জিলা সভাপতিৰ লগত পাতি যিটো আমাৰ ফৰ্মেলিটিজ থাকে আমি কামটো আগবঢ়াই নি আজি আপোনালোকৰ সন্মুখত তেওঁ যোগদান কৰিছে, আৰু মই তেওঁক শুভেচ্ছা জনাইছোঁ, আজিৰ পৰা তেওঁ আমাৰ পৰিয়ালৰ এজন সদস্য। ইয়াৰ লগে লগে আপ শূন্য হ'ল লখিমপুৰ। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে'।